Oi, Poli. Tata. কিমান? বিশ বিশ হৈ যাব কালি। ঠিক আছে দাদা। কিমান দিলে? কিমান দিলে? 20 গছকি দে। ওই বলো যাবো না। সরি সরি সরি, একচুয়ালি মই হ'ব তোমালোকৰ নিচিনা ল'ৰাবোৰৰ কাৰণে কলেজলৈ যোৱা আহিব নোৱাৰি। হেল্ল', কামটো মিটিয়ে কৰিছে, কালিলৈ এটা ৰাখি দে। ঠিক আছে। হেল্ল' ভাই, কামটো নহ'ল আজি, নেক্সট টাইম পাক্কা হৈ যাব। তেল মই ভৰাই দিম, কি চাইছ মোক? আহি যাবি কালে। আবে তই আজি পেট্ৰল নাই কেনে বচি গলি বে? তুমি যোৱাকালিৰ কাৰণে আই এম ৰিয়েলি সৰি, তোমাক দেখাৰ পৰা নাজানো কিবা এটা ভাল লাগি গ'ল। আই থিংক মই তোমাক বহুত ভাল পাওঁ। কিমান ছোৱালী কেনেকৈ কৈছা? তুমিয়ে ফাৰ্ষ্ট মা হ'ব। এই ৰঞ্জু জিৰো কোন না? অ সঁচাই ভাল পাবি, তোমাকে ভাল পাই, তোমাকে এৰি বেলেগ ছোৱালী নাই। সঁচাকে ভাল পাওঁ। হ'ব নেকি? আচ্ছা তোমাৰ নাম্বাৰ লিখ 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 98
কি কৰি আছ বে এনে অলপ কথা পাতি আছ তহ থাক মই যাও কত যাও ডেটত এড্রেস ছোৱালী চাব গৈ আছ নে উঠাব গৈ আছ পেলাইছে নেকি বে কাম নাই ফাল্টু একদম চেঞ্জ কৰি যা অলপ মানুহ দূৰ হৈ যা অ' সঁচাকৈ বেয়া লাগিছে নেকি বে একদম ফাল্টু কাম নাই যা আবে যা না এতিয়া কেনে মজা যাও বে ঐ ভালকৈ যাবি ঐ কথা চথা ভালকৈ পাতিবি মানুহ দৰে ঐ এইটো কি দেখিছা কি চিপছৰ দোকান আকৌ পাগল এড্রেস ফটো সেন্ড করা বাবু এড্রেস ফটো সেন্ড করে আছে এটাই গৈছো আকৌ ঠিক আছে ওই বল তুমি কেলে এনেকে রুমাল সুমাল বান্ধি থাকা কো আছে কিও মেলা গনি ও আর এটা কথা তুমি এনেকে মারপিট ছারপিট কিও করা তুমি এবো বুঝি না বাবা বহুত কথা আছে কি কথা কম কেতিয়া বা ওকে লেট হয়েছে বহুত যা বলা বলা শুনা না কোয়া তুমি মোক এৰি কেতিয়াও নোযোৱা ন পাগল নেকি কিয় যাম জানা তোমাৰ লগত টাইম স্পেণ্ড কৰি মোৰ বহুত ভাল লাগে আই লাভ ইউ আই লাভ ইউ টু ঐ ঐ এই ছোৱালীজনীক দেখা পাইছনে নাই ঐ ইফেলা যোনটো ছোৱালীগিলাৰ লগত ঘূৰি থাক তই এই ছোৱালীক দেখা নাই বুলি ক'লে হ'ব যা হেল্ল' হেল্ল' ক'ত আছা তুমি জাষ্ট 10 মিনিট ৰবা জাষ্ট 10 মিনিট মই আহি আছো ৰবা ঠিক আছে ইমান লেট কৰি আছে হেল্ল' হেল্ল' অঁ কোৱা ক'ত আছা তুমি মইতো ইয়াতে আছোঁ তুমি মই দেখোন ইয়াতে আছোঁ কোনো নাইচোন ক'ত তুমি তুমি কি কালাৰ পিন্ধিছা ৰেড হেল্ল' ছোৱালী এজনী ফটো পঠাইছোঁ দেখিছা নেকিছা অঁ চাই আছোঁ গাঁজা গাঁজা গাঁও গাঁজা গাঁজা হেল্ল' দেখিছা নেকি আবে নাই দেখা মইতো কিমানবাৰ ক'ম তইচোন কোৱাই নাই ৰাখ ফোন আবে কি মানুহ গাঁজা গাঁজা হাই সিহঁত ক'ত সিহঁত ক'ত মানেতো ওলাই গ'ল অলপ আগত আহিলে লগ পালা হয় কিয় নাই মানে মই ফোন কৰিছিলোঁ ফোন চুইচ অফ কামত গ'লে চুইচ অফে ৰাখে ড্ৰপ কৰি দিব লাগিব নি তোমাক নাই নাই নালাগে মই পাৰিম ঠিক আছে দিয়া বাই অঁ বাই আহিলে নেকি আজি আহিছিলে কোন মিকি কি ক'লে তই ক'ত গ'লি সুধিলে ফোন চুইচ অফ আছিলে সেইকাৰণে আহিছে চাগে অঁ হেল্ল' অৰবি জলদি আহ জেংগেটা হ'ল ৰ মই আহি আছোঁ শুনা না একচুৱেলি মোৰ কাম এটা আহি গৈছে চ' মোৰ যাব লাগে ব'লা এতিয়া তুমি যোৱা অ'কে বাই বাই এবে পাই গ'লো বে আজি
হেল্ল' দাদা, পাই গ'লোঁ। আপোনাক অলপ পিছত মই ডিটেইলছটো দি আছোঁ। হেল্ল' ৰবা, মই গৈ আছোঁ, অলপ টাইম লাগিব। অফ টাইমত লগ পাম, ঠিক আছে? অ'কে, বাই। অ'কে। হেল্ল' দাদা, হৈ গ'ল আপোনাৰ কাম আজি? নিকিক ফোন কৰি আছো বাৰে বাৰে, ফোন চুইচ অফ চুইচ অফ, ৰিচিভ কৰা নাই, নাজানো কিবা ক'ত আছে। কোনে কল কৰিছে চাচোন? আনন নম্বৰ চোন। হেল্ল' তহঁতৰ নেকি গোঠাই আনিলো? কি যি শুনিছ সেইটোৱে, দম আছে যদি আহি যাবি। হেল্ল' কোন? হেল্ল' মিণ্টু, দেখোন নিকিক লৈ গৈছে বোলে। যেতিয়ালৈকে থাকিব দেশত পানী, তেতিয়ালৈকে থাকিব এই ৰাব্বানী। আবে তোৰ কাৰণে মোৰ আজি এই অৱস্থা, গাৰ কাপোৰ বিক্ৰী কৰি মই আজি অটত কিডনেপ কৰিবলগীয়া হৈছে। তোৰ ইয়াতকৈ আৰু বেয়া অৱস্থা হ'ব। দাদা, আপোনাৰ জোতাযোৰ আৰু পেণ্টৰ কাষ্টমাৰ নাপালে বহুত গণ্ড। থৈ ইয়াতে দাদা, অলেক্সত যে আপোনাৰ চশমাযোৰ এড দিছিলোঁ, কাষ্টমাৰ পাইছোঁ। ল আৰু শুন, ৰেভেনৰ অৰিজিনেল চশমা যিমান পাৰ দামত বিক্ৰী কৰিবি, চুৰ কৰিছিলোঁ। ঠিক আছে দাদা, তোৰ কাৰণে মই চশমা বিক্ৰী কৰিবলগীয়া হৈছে। তাই কেৰিবি নে ওপৰলৈ যাবি? ধৰি লৈছো, এৰিম কেনেকে? আবে কিয় ইমান নিলি আছ, বহি থাক এক জেগাত। ৰ, মই পেণ্টটো পিন্ধি লওঁ। ঐফালে যা, পেণ্ট পিন্ধি আছে বে। ঐ হল, আবে ইয়াক মাৰিবলৈ এইবোৰ আনিব লাগে নেকি? তই কিবা আনিছ নেকি? ইয়াক মাৰিব আৰু কিবা আনিব লাগে নেকি? আবে আহিছ বে। Mm-hmm.